দুঙা বিলতে দেখা বুহা গাঁৱৰে যায় গমৰা দামৰি খাই গোহালি লক্ষ্মী গাই তাকে লৈ নিদিম কান্দতে মাহনি লৈ একেলগে আমি ঐ গৰু গা ধুৱাবলৈ যাম এইফালে আমাৰ পোৱালিকেইটাই এতিয়া কণী যাব লৈছে দেই যাব বুলি জানো নে সিপিনে হব দে একো নহয় চবেন খাবাহে কোমল চাউলৰ জলপান খাব লৈছো দেই দৈ মহকে কিয় দৈ ডাঠ অকণ পানী মিক্সকে ল'ব লাগিছিলে চাগে এনেকে ভাল পায় খাবলে বহুত অডাল ডাল এনেকে ভাল পাওঁ বৌয়ে ধুনীয়াকে ষ্টাইল কৰি আছে ৰান্ধনি খাবলে মাংস হ'লে ভাত খাবলৈ মাংস চাংস হৈয়ে আছে খালি অকণমান দেৰিকৈ খাম বিহু যেতিয়া অকণমান জলপান চলপান খাই ল'ব লাগে পিঠা পনা খালোঁ আৰু এয়া হ'ল আমাৰ ঘৰৰ এইবাৰ বিহুৰ পিঠাৰ যোগাৰ চিৰা কোমল চাউল তিলপিঠা আৰু এইবিলাক তেলপিঠা এইবিলাক বনোৱা হৈছিলে আৰু এয়া হ'ল মাংস চব্জি জলকীয়া চব্জি আৰু মাংস চব্জি আৰু লগতে ৰহি সাজ আৰু এয়া অসমীয়াৰ তামোল পাণ ইমানেই আমাৰ বিহুৰ যোগাৰ আপোনালোকক দেখাই দিলোঁ আৰু এইফালে গৰুৰ কাৰণে পিঠা বনালোঁ সন্ধিয়া সময়ত পৰণা ৰচিকুলে নতুন পঘা বান্ধি দিছে
লক্ষ্মী গাই তাকে লৈ নিদিম কান্দ টেঙা শুনি লৈ একেলগে আমি ঐ গৰুকা ধুৱাবলৈ যাম আৰু মজা পাইছো চাগে পুৰা খাইছে ই আকৌ নেখায় যিটি বস্তু নেখায় আমাৰ ই আমাৰ বেলেগ বস্তু যিটি বস্তু নেখায় কঁঠালো নেখায় ই মোৰ গতে যিটি বস্তু যাক দি আছো এতিয়া মই